সক্রিয় রূপত মন্ত্রী জয়ন্ত মল্ল বৰুৱা আমি আপোনাক জনাইছো যে সিপাঝাৰত কালি উপস্থিত হৈছিল মন্ত্রী জয়ন্ত মল্ল বৰুৱা আমি এই খবৰ পুনৰ জনাম আপোনাক কিন্তু এবাৰ আহিছো এটা ভাল খবৰ লৈ পুনৰ ইতিহাস ৰছিলে নীৰজ চোপ্ৰাই লুচানত অনুষ্ঠিত ডায়মণ্ড লিড মিটাৰ খিতাপ অৰ্জন কৰিলে ভাৰতীয় খেলুৱৈগৰাকীয়ে প্ৰথম প্ৰয়াসতে 89.08 মিটাৰ জেভলিন নিক্ষেপ কৰে চোপ্ৰাই লুচান ডায়মণ্ড লীগ দখল কৰা প্ৰথমজন ভাৰতীয় হ'ল নীৰজ চোপ্ৰা আমি পুনৰবাৰ জনাইছো পুনৰবাৰ ইতিহাস ৰচনা কৰিলে জেভলিন থ্ৰোৱাৰ নীৰজ চোপ্ৰাই লুচানত অনুষ্ঠিত ডায়মণ্ড লিড মিটাৰ খিতাপ অৰ্জন কৰি ভাৰতবাসীক গৌৰৱান্বিত কৰিছে নীৰজ চোপ্ৰাই অলিম্পিকত স্বৰ্ণ পদকেৰে সমগ্র দেশবাসীক গৌরবান্বিত করা এইগারী জেভলিন থ্রোয়ার নীরজ চোপ্রায় রচনা করিলে আন এক স্বর্ণীল ইতিহাস প্রথম প্রয়াসতে 89.08 মিটার জেভলিন নিক্ষেপ করে চোপ্রায় লুচান ডায়মন্ড লীগ দখল করা প্রথমজন ভারতীয় খিতাপ অর্জন করিলে নীরজ চোপ্রায় ইতিহাস রচিলে মণিপুরের জুডুকা লিনথোই চানাম্বামে শুকুরবারে সারাজাভত অনুষ্ঠিত জুডো বিশ্ব চ্যাম্পিয়নশিপর ইতিহাসত ভারতের হয়ে প্রথমত সোণার পদক লাভ করে মণিপুরের 15 বছরীয় জুডুকা লিনথোই চানাম্বামে ইয়ার পূর্বে কোনো ভারতীয় জুডুকাই বিশ্ব চ্যাম্পিয়নশিপর কোনো ক্যাটেগরিতে এটাও পদক লাভ করবলে সক্ষম হওয়া নাছিল মণিপুরের 15 বছরীয় জুডুকা লিনথোই চানাম্বামে জুডো বিশ্ব চ্যাম্পিয়নশিপর যে কোনো বয়স বা লিঙ্গ বা ওজনের শাখাত ভারতের প্রথমত সোণার পদক জয় করে ইতিহাস রচনা করে সারাজাভত অনুষ্ঠিত বিশ্ব ক্যাডেট চ্যাম্পিয়নশিপত 57 কেজি শাখাত এই খিতাপ দখল করে লিনথোই পরবর্তী খবর গোয়ালপাড়া জেলার বালিজানের শিঙিমারি বিলত সমূহীয়াভাবে দেখা গেল মৎস্য শিকারের এক ব্যতিক্রমী দৃশ্য অঞ্চলটির 4-5 গাঁওয়ার শ শ পুরুষ মহিলা কণ কণ শিশু সকল পুয়াই আজি ওলাই আহিছে সমূহীয়াভাবে মৎস্য শিকার করা এই পর্বত নামি পড়ছে এক আনন্দমুখর পরিবেশে এই মুহূর্তে বিরাজ করেছে সমূহীয়া মৎস্য শিকারের এই পর্বত আমি এই মুহূর্তে পোনপটীয়া সম্প্রচারত সংযুক্ত হম আমার গোয়ালপাড়া সাংবাদিক রিঙ্কু দাসর সুতরাং রিঙ্কু সমূহীয়া মৎস্য শিকারত নামিছে প্রায় 4-5 গাঁওয়ার রাইজ পরিবেশ আমাক দেখাওক হয় জয়ন্ত এক সুন্দর পরিবেশ দেখো আমি নিউজ18 অসম নর্থ ইস্টর দর্শক আর এই মুহূর্তে মানে উপস্থিত আছো জয়ন্ত গোয়ালপাড়া জেলার যে আগিয়ার যে বালিজানা শিঙিমারি বিলত এই শিঙিমারি বিলত দেখা গেছে সময়ভাবে যে মৎস্য শিকার করার নামিছে পুয়ারে পড়া প্রথমতে কিছু মাছের দৃশ্য দেখাম নিউজ18 অসম নর্থ ইস্ট দর্শক দেখো বিভিন্ন ধরনের ভকুয়া বোয়ালি বিভিন্ন ডাঙর ডাঙর মাছ ইতিমধ্যে এই বিলর পর কুয়ারে পড়া পুরুষ মহিলা কণ কণ লড়া ছোৱালী সকলে উলাই পেলায় এক আনন্দ মনের এনে ধরনের মৎস্য শিকার করা ব্যস্ত হয়ে পড়ছে মূল কেনকা মাছ পালে কোরপরা আইছে গজপরা কি কি মাছ পালে বোয়ালি আর পুখুরি মাছ কেনেকুয়া লাগিছে ভাল লাগে ওর মাছ মাছটা অকমান দাঙি দিয়কছন কেনে হয় আমি দেখুৱাই আছো নিউজ18 অসম নর্থ ইষ্ট দর্শক এনে ধরনের পুরুষ মহিলা কণ কণ লড়া ছোৱালী সকলে এনে ধরনের যে হাতত জাকৈ খাওয়ই জাল লৈ পেলায় পুয়ারে করা দেখা গৈছে এক লানি নিচিকা ভিড় বলে কব লাগিব প্রায় 3-4 গাঁৱৰ ৰাইজে এনে ধরনের বিলত এই বিলত নামি পেলায় এনে ধরনের মৎস্য শিকার করার ব্যস্ত আমি দৃশ্য দেখুৱাম যে বিলটোর আগে শিঙিমারি বিলর দৃশ্য দেখুৱাম পুয়ারে করা দেখা গৈছে এনে ধরনের যে পুরুষ মহিলা কণ কণ লড়া ছোৱালী মৎস্য শিকার করা দেখবলে পাওয়া গেছে প্রায় 4-5 হাজার লোক একেলগে এই বিলত নামিছে বিলত নামি পেলে সুন্দর এক মনোরম দৃশ্য বলে কব লাগিব নিউজ18 অসম নর্থ ইষ্ট দর্শক কুয়ার যে দৃশ্য দেখুয়াইছো গোয়ালপাড়া জেলার আগিয়ার যে শিঙিমারি বিলর পর দেখুয়াইছে সুন্দর পরিবেশ বলে কব লাগিব ইয়াত এটা কব লাগিব প্রায় কেবা হাজার লোক নামি পেলে ইয়াত দেখা গেছে মৎস্য শিকার এটা কোর পর আইছে আমি শিঙিমারি পর কেনেকুয়া লাগিছে মাছ ভালো লাগিছে মানে মাছ তো এবার পাওয়া নাই কম হয়ে পাল প্রতিবার তো ভালো পায় বেশি করে পাইবে না পাওয়া নাই বহুত মানুষ হয়েছে না এই কারণে পাওয়া নাই কিমান মান মানুষ মানুষ হবে 3-4 হাজার মানুষ হব হব বেশি হব আপনি মানা নাই মাছ মানা নাই নিশ্চয় কব লাগিব সকলে আনন্দ মনের এনে ধরনের দেখা গেছে সুন্দর দৃশ্য বলে কব লাগিব যে বালিজানার এই শিঙিমারি বিলত এনে ধরনের হাতত জাকৈ খাওয়াই জাল লৈ পেলায় দেখা গেছে যে মৎস্য শিকার করে আছে ইয়াত কণ কণ লড়া ছোৱালী পুরুষ মহিলা সকলে উলাই আহিছে এনে ধরনের কুয়ায় কুয়ারে পর দেখা আর কিছু পরিবেশ দেখো এনে ধরনের মাছ ডাঙর ডাঙর মাছ এনেকে লৈ আহা দেখবলে পাওয়া গেছে আমি দেখুৱাম দৃশ্য দেখুৱাম এই দেখুৱাইছো কি কি মাছ পালে কেনেকুৱা লাগিছে ভাল লাগিছে কেইটা বজাত আহিছে 6টা বাজে মাছ মৰা বাবদ কিমান টকা লৈছে
নিশ্চয়কৈ প্ৰাঞ্জল আমি জয়ন্ত আমি দেখুৱাইছো, জয়ন্ত দেখুৱাই আছো আমি এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। সকলোৱে যি সৰু ডাঙৰ হ'লেও এটা মাছ পাইছে আৰু ঘৰত পৰিয়ালৰ সৈতে একেলগে তৃপ্তিৰে এসাঁজ খোৱা খোৱাৰ বাবে এনেধৰণৰ ৰাতিপুৱাৰে পৰা দেখা গৈছে যে শিঙিবাৰী বিলৰ এক সুন্দৰ নান্দনিক দৃশ্য বুলি ক'ব লাগিব। এই বিলত মাছ মৰাৰ বাবদ এজন মাছমৰীয়াই 30 টকাকৈ দিব লগা বুলি কৈছে দেখুৱাই আছে। সুন্দৰ পৰিৱেশ দেখা গৈছে, যি মাছ পোৱাৰ লগে লগে এক আনন্দময় পৰিৱেশৰ সৃষ্টি হৈছে। শিঙিবাৰী বিল এনেদৰে লোকে লোকাৰণ্য হৈ উঠিছে। ৰিংকু, আমি বিদায় জনাম এই মুহূৰ্তত আপোনাক। আৰু এনেদৰে উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। কোনোৱে পাইছে ৰৌ, কোনোৱে পাইছে বৰালি, বা মাছ পোৱা নোপোৱাটো ডাঙৰ কথা নহয়, মুঠৰ ওপৰত এই সমূহীয়া মৎস্য চিকাৰৰ আনন্দত এই মুহূৰ্তত মতলীয়া হৈ উঠিছে 4-5খনকৈ গাঁৱৰ ৰাইজ। গুড মৰ্ণিং, 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। ভাৰতীয় ফুটবলৰ বাবে ভাল খবৰ। ফিফাই প্ৰত্যাহাৰ কৰিলে সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ ওপৰত আৰোপ কৰা নিষেধাজ্ঞা। নিষেধাজ্ঞা প্ৰত্যাহাৰৰ পাছতে প্ৰশস্ত হ'ল মহিলা বিশ্বকাপ আয়োজনৰ পথ। এইবাৰ 17 বছৰ অনুৰ্ধৰ মহিলা বিশ্বকাপ আয়োজন কৰিছে ভাৰতে। AIFFA তৃতীয় পক্ষৰ জৰিয়তে ফিফাৰ ওপৰত অহেতুক প্ৰভাৱ বিস্তাৰৰ চেষ্টা কৰাৰ অভিযোগত ফিফাই নিষেধাজ্ঞা আৰোপ কৰিছিল। উল্লেখযোগ্য যে অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ সভাপতি নিৰ্বাচন নোহোৱাত প্ৰশাসনিক কমিটি গঠন কৰিছিল উচ্চতম ন্যায়ালয়ে, আৰু এই প্ৰশাসনিক বোৰ্ডৰ কাম কাজত সন্তুষ্ট নাছিল ফিফা, আৰু তাৰ বাবেই নিষেধাজ্ঞা আৰোপ কৰা হৈছিল। কিন্তু এই অনিশ্চয়তা এতিয়া আঁতৰিল, পথ প্ৰশস্ত হ'ল 17 বছৰ অনুৰ্ধৰ মহিলা বিশ্বকাপ আয়োজনৰ পথ প্ৰশস্ত হ'ল ভাৰতৰ। নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰিলে ফিফাই। অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনে তৃতীয় পক্ষৰ জৰিয়তে ফিফাৰ ওপৰত অহেতুক প্ৰভাৱ বিস্তাৰৰ চেষ্টা কৰাৰ অভিযোগত ফিফাই আৰোপ কৰিছিল নিষেধাজ্ঞা। উল্লেখযোগ্য যে AIFFAৰ সভাপতি নিৰ্বাচন নোহোৱাত প্ৰশাসনিক কমিটি গঠন কৰিছিল উচ্চতম ন্যায়ালয়ে, আৰু এই প্ৰশাসনিক বোৰ্ডৰ কাম কাজত সন্তুষ্ট নাছিল ফিফা। গহপুৰত News18ৰ বাতৰিৰ প্ৰভাৱ। কিছুদিন পূৰ্বে গহপুৰৰ উত্তৰাঞ্চলত বানৰ পাছত কৃষকৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল। কৃষকৰ পথাৰত চৰহা পোকৰ উপদ্ৰৱৰ বাতৰি News18ত সম্প্ৰচাৰিত হোৱাৰ পিছত বিশেষভাৱে তৎপৰ হোৱা পৰিলক্ষিত হৈছে গহপুৰৰ কৃষি বিভাগ। গহপুৰৰ বৰপুখুৰীত বিঘাই বিঘাই কৃষিভূমি ক্ষতিগ্ৰস্ত হোৱা কৃষকক চৰহা পোকৰ উপদ্ৰৱ ৰোধিবলৈ বিতৰণ কৰিছে ঔষধ। উল্লেখযোগ্য যে গহপুৰৰ উত্তৰাঞ্চলৰ কৃষক ৰাইজে বানৰ পিছত শালি ধানৰ খেতি কৰিছিল, কিন্তু সঁজাল ধৰিবলৈ আৰম্ভ কৰা এই ৰোৱাসমূহত চৰহা পোকৰ উপদ্ৰৱ আৰম্ভ হোৱাত ক্ৰমাৎ এফালৰ পৰা ধান খেৰৰ দৰে শুকাই গৈছে ৰোৱাসমূহ। নিজাববীয়াকৈ কৃষকে বনৌষধ প্ৰয়োগ কৰিছিল যদিও সুফল লাভ কৰা নাছিল। News18ত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে গা লৰিল কৃষি বিভাগৰ বৰমূৰীয়াসকলৰ। সেইকাৰণে ধন্যবাদ দিওঁ যে এখেতসকলে খবৰটো পাই পেলাই আমাক জনালে, আৰু কৃষি বিভাগে সেইটো খবৰ লৈ পেলাই আমাক ওচৰত সিহঁতে যি আৱশ্যক হয় সেইটো আমাক প্ৰভাইড কৰিলে। সেই হিচাপত আমাক যি ঔষধ লাগে আমি হাতে হাতে দিছে, গাঁৱৰ প্ৰত্যেককে আমি পাইছোঁ। আমি সেইটো লৈ পেলাই আমি ৰাইজক জনাই পেলাই একদম লগে লগে আমি যিমান পাৰি মানে ছটিয়াইছোঁ। ছটিয়াই পেলাই যিটো পথাৰত যিবিলাক খাই পেলাই বগা হৈ গৈছে এতিয়া প্ৰায় নাইকিয়া হৈ গ'ল, এতিয়া ভাল হিচাপত আহিবলৈ লৈছে। সেইটো কাৰণে আমি কৃষি বিভাগে ধন্যবাদ কৰিছোঁ, লগতে News18ক আমি ধন্যবাদ দিওঁ। এয়া অলৰেডি তেওঁলোকে সুফল পাইছে, এই এৰিয়াখিনিৰ পৰা পোকখিনি গৈছে, গতিকে নতুন এৰিয়াত যাতে এফেক্ট নহয় গতিকে তেওঁলোকক আমি ইয়াৰ বাবে উপযুক্ত ব্যৱস্থা ল'বলৈ অনুৰোধ জনাইছোঁ। দেশৰ নাৰী শক্তিক সবলীকৰণৰ বিশেষ পদক্ষেপ। ৰিলায়েন্স ফাউণ্ডেশ্যন আৰু ভাইটেল ভইচেছ গ্ল'বেল পাৰ্টনাৰশ্বিপৰ যুটীয়া প্ৰচেষ্টাত হাতত লোৱা হৈছে ৱিমেন লিড ইণ্ডিয়া ফেল'শ্বিপ। দেশৰ চুক কোণৰ পৰা এনে 50গৰাকী মহিলাক নিৰ্বাচিত কৰা হ'ব যিসকলৰ থাকিব নেতৃত্ব লোৱাৰ দক্ষতা, থাকিব দেশক আগবঢ়াই নিয়াৰ একাগ্ৰতা। তেনে মহিলাক সম্পূৰ্ণ 10 মাহৰ বাবে প্ৰদান কৰা হ'ব বিনামূলীয়া জলপানী আৰু সম্পূৰ্ণ বিনামূলীয়া প্ৰশিক্ষণ। ইয়াৰ বাবে আজিৰে পৰা বিচৰা হৈছে আবেদনকাৰীৰ নাম, মুকলি কৰা হৈছে প্ৰপত্ৰ। এই বিশেষ পদক্ষেপ গ্ৰহণ কৰি ৰিলায়েন্স ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক চেয়াৰ পাৰ্চন নীতা আম্বানীয়ে কয় যে বিশ্বৰ বুকুত ভাৰতৰ মহিলাই গীজ গীজাই থাকক, মহিলাই কান্ধত কান্ধ থৈ আগবাঢ়িলেহে দেশে সমানে আগবাঢ়িব। খুনিপুণ দেশৰ মহিলাই কেতিয়াও অৰ্থৰ বাবে বা সুশিক্ষাৰ বাবে থমকি ৰ'বলগীয়া হোৱা নাই, সেয়া আমাৰ বিনম্ৰ প্ৰয়াস।
অর্থনৈতিক সামাজিক দিকত আগ্রণুয়া আর ব্যতিক্রমী চিন্তাধারার মহিলাক এই জলপানী গ্রহণের ক্ষেত্র দিয়া হব অগ্রাধিকার। हम महिलाओं की सामूहिक और रचनात्मक शक्ति में विश्वास करते हैं कि वो न केवल खुद को बल्कि अपने परिवारों और समुदायों को भी सशक्त बनाए। जब महिलाएं महिलाओं पर भरोसा करती है और एक साथ हो जाती है तो वो एक नेटवर्क और नेतृत्व की प्रणाली का निर्माण करती है जो उनके आसपास की दुनिया को बदलने में मदद कर सकती है। महिलाओं के बीच इसी नेतृत्व को आगे बढ़ाना और समर्थन करना हमारा मिशन है। रिलायंस फाउंडेशन और वाइटल वॉइस की ओर से संचालित वुमेन लीड इंडिया फेलोशिप प्रेरणादायक महिला नेताओं की मदद में एक महत्वपूर्ण कदम है जो भारत में सामाजिक परिवर्तन को बढ़ाने में सबसे आगे होंगी। অসম নাগালেণ্ড সীমান্তৰ দুলাল বৰুৱা পথেৰে যাতায়াত বন্ধ, যিটো মৰিয়নি সমষ্টিৰ অসম নাগালেণ্ড সীমান্তত থকা এটা গুৰুত্বপূৰ্ণ পথ। পথটোৰ নাম হৈছে দুলাল বৰুৱা পথ। পথটোৰে শিৱসাগৰৰ পৰা যোৰহাটৰ তিতাবৰ হৈ গোলাঘাট জিলাৰ মেৰাপানীক সংযোগ কৰিছে। ইয়াৰ উপৰি সীমান্তৰ আইন শৃংখলাৰ দিশৰ পৰা অতিকৈ গুৰুত্বপূৰ্ণ এই পথটো। কিন্তু কিছুদিন পূৰ্বে পথটোৰ চিৰাখাটি নৈৰ ওপৰত থকা এখন দলঙৰ দুই মূৰৰ পথৰ অংশ বহি গৈ বৃহৎ গাঁতৰ সৃষ্টি হোৱাত পথটোৰে বৰ্তমান যাতায়াত বন্ধ হৈ পৰিছে। লোক নিৰ্মাণ বিভাগে পথটোৰ মেৰামতি চেষ্টা কৰিছে যদিও বিফল হৈছে। পথ নিৰ্মাণত সংঘটিত অনিয়ম তথা দুৰ্নীতিৰ বাবে পথটোৰ এনে দুৰৱস্থা হোৱাৰ অভিযোগ উত্থাপন হোৱাৰ লগতে সীমান্তৱৰ্তী ৰাইজে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ। খন্তেক বাণিজ্যিক বিৰতিৰ পিছতে চাওক লাইভ আৱাৰ। নমস্কাৰ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ। পেট চফা প্ৰতিদিনে মজা। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূর্ণ। পেট চফা প্রতিদিনে মজা।